সমাগত বিধানসভা নির্বাচনত বোকাজান সমষ্টিৰ পৰা দ্বিতীয়বাৰৰ বাবে বিজেপি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব ডাক্তৰ নুমল মমিনে। দলীয় টিকট লাভ কৰাৰ পাছত আজি বিধায়কগৰাকীক বোকাজানত বিপুল আদৰণি জনাই তেওঁৰ শুভাকাংক্ষীসকলে। মাঞ্জাৰ পৰা এক বৃহৎ ৰেলীৰে দলীয় কৰ্মী আৰু শুভাকাংক্ষীসকলে আদৰি আনে বিধায়ক নুমল মমিনক। রেলি করে আদরি আনোতে বিভিন্ন ঠাইত প্রার্থীগুলিক দলীয় কর্মীসকলে ফুলাম গামোচা কার্বি পোহরে সম্বর্ধনা জানায়। নিউজ ডেস্ক রিপোর্ট, নিউজ 12 অসম, নর্থ ইস্ট।